ৰাজ্যত অন্ত পৰিল নিৰ্বাচনী ভোটযুদ্ধ। ৰাজ্যৰ নিৰ্বাচনী ভোটযুদ্ধ সামৰি বহিৰাজ্যত প্ৰচাৰৰ বাবে সাজু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সহ টীমে প্ৰচাৰ চলাব পশ্চিমবংগ, উৰিষ্যা, তেলেংগানাত। হয়, ৰাজ্যত প্ৰায় ডেৰ মাহ ধৰি নিৰ্বাচনী প্ৰচাৰ চলাই ভাগৰি নপৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবাৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সাজু হৈছে পশ্চিমবংগ, উৰিষ্যা আৰু তেলেংগানাত। দেশত তিনি পৰ্যায়ৰ নিৰ্বাচনৰ অন্তত বাকী থকা চাৰি পৰ্যায়ৰ নিৰ্বাচনত সৰ্বোচ্চ উজাৰি দিবলৈ সাজু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। প্ৰধানমন্ত্ৰীৰ 400খন আসন পূৰণৰ সপোন পূৰাবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰম্ভ বহিৰাজ্যত নিৰ্বাচনী প্ৰচাৰ কৰিছে। সেই অনুসৰি 9 মে'ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উৰিষ্যাত প্ৰচাৰ সভা। উৰিষ্যাৰ বহুকেইখন নিৰ্বাচনী সভাত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। 9 মে'ৰ প্ৰচাৰৰ পিছত 10 আৰু 11 মে'ত মুখ্যমন্ত্ৰী উপস্থিত থাকিব পশ্চিমবংগ আৰু তেলেংগানাত। দুই ৰাজ্যতে অনুষ্ঠিত হ'বলগীয়া চতুৰ্থ আৰু পঞ্চম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। পিছে মুখ্যমন্ত্ৰীৰ এনে নিৰ্বাচনী প্ৰচাৰৰ সমান্তৰালকৈ ৰাজ্যিক বিজেপিয়ে সাজু কৰিছে মুখ্যমন্ত্ৰী বহিৰাজ্যত নিৰ্বাচনী প্ৰচাৰৰ বিশেষ টীম। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টীমত থাকিব 15গৰাকী বিধায়ক, লগতে ৰাজ্যিক বিজেপিৰ বিষয়বাবৰ থকা প্ৰায় অৰ্ধশতাধিক দলীয় নেতাও থাকিব মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰচাৰসূচীত। ইয়াৰে অধিকাংশ নেতাৰ দায়িত্ব থাকিব পশ্চিমবংগত। মমতাৰ ভেটিত কঁপনি তুলিবলৈ সাজু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টীম। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত জোৰদাৰ হ'ব পশ্চিমবংগৰ প্ৰচাৰ। মমতাৰ দখলত থকা আসন উদ্ধাৰৰ লক্ষ্য মুখ্যমন্ত্ৰীগৰাকীয়ে। পশ্চিমবংগৰ দলীয় দায়িত্ব লাভ কৰিছে বিধায়ক বিজয় মালাকাৰ, কৃষ্ণেন্দু পাল, কৌশিক ৰায়, দীপায়ন চক্ৰৱৰ্তী আৰু মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। লগতে শিলাদিত্য দেৱক দায়িত্ব দিয়া হৈছে উত্তৰ দমদম, চৈকত দত্ত চৌধুৰীক পানীখাতি, সুব্ৰত ভট্টাচাৰ্যক খাগৰা সমষ্টিৰ দায়িত্ব অৰ্পণ কৰা বুলি জানিব পৰা গৈছে। দলীয় দায়িত্ব লাভকাৰী ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক দীপ্লু ৰঞ্জন শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ এছ চি মৰ্চাৰ সভানেত্ৰী মুন স্বৰ্ণকাৰে বুধবাৰে যাত্ৰা কৰে পশ্চিমবংগলৈ। মমতাৰ অপশাসন, মহিলা সুৰক্ষাকে ধৰি বিভিন্নতা বিষয় মূল ইছ্যুৰূপে প্ৰচাৰ চলোৱাৰ কথা প্ৰকাশ কৰিছে ৰাজ্যিক বিজেপিৰ এছ চি মৰ্চাৰ সভানেত্ৰী মুন স্বৰ্ণকাৰে। দিদিৰ নেতৃত্বত যিটো চৰকাৰ পশ্চিমবংগত চলি আছে, আপোনালোকে জানে যে তাত ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলক কি ধৰণে নিৰ্মমভাৱে হত্যা কৰা হৈছে, ভাৰতীয় জনতা পাৰ্টিৰ মহিলা কাৰ্যকৰ্তাসকলৰ শ্লীলতা হানি কৰা হৈছে। একৰকম ক'বলৈ গ'লে আমি গুণ্ডাৰাজ চলি আছে তাত, সেইটো ক'ব পাৰোঁ। গতিকে তাৰ বিৰুদ্ধে আমি আজি অসমৰ পৰা গৈ পেলাই তাত যুঁজ দিম। ডেফিনেটলি আপোনালোকৰ সহযোগিতা আমাক লাগিব, মা কামাখ্যাৰ আশীৰ্বাদ লাগিব আৰু মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত অসমত যিধৰণে আমি ফাইট কৰিছোঁ, ফাইট এগেইনষ্ট কাৰাপশ্যন হওক, ফাইট এগেইনষ্ট ড্ৰাগছ হওক, ফাইট এগেইনষ্ট এক্সপ্লয়টেশ্যন হওক, এটা ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰত বাক স্বাধীনতাটো চবৰে আছে। তাৰপিছতো বাক স্বাধীনতাত যিধৰণে প্ৰতিবন্ধ লগাইছে মমতা দিদিয়ে, তেওঁৰ বিৰুদ্ধে আমি হুংকাৰ দিবলৈ অসমৰ পৰা গৈ আছোঁ। এনেদৰে এতিয়া অসমত নিৰ্বাচন অন্ত পৰাৰ পিছতে বহিৰাজ্যত নিৰ্বাচনী বতাহ গৰম কৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈছে অসম ৰাজ্যিক বিজেপিৰ নেতৃত্ব। মুঠৰ ওপৰত যিকোনো প্ৰকাৰে বিজেপিক লাগে 400খন আসন। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।